नमस्कार बनवानी सक दैनिक राशिफल भिडिओ स्वागत जानसो बनवानी सक आपनलोर सुविधार बे राशिफल भिडिओ समूह आगतेक आनबले चेस्टा करूँ बनवानी सक चेनेल जो एक नतुन है चेनेल सबसक्राइब कर लो और बेल आइकन दबा दी बनवानी सक आज इंगराजी 2023 सन एप्रिल माह 4 तारिख मंगलवार और चत माह 20 तारिख बनवानी सक आज तिथि हम শুক্লা ত্ৰয়োদশী তিথি আৰু নক্ষত্ৰ হ'ব পূৰ্ব ফাংগুনী নক্ষত্ৰ আৰু যোগ হ'ব বিদ্ধি যোগ আৰু কৰণ হ'ব তুলিলকৰণ জন্ম ৰাশি হ'ব সিংহ ৰাশি বনবনীসকল আজিৰ সূৰ্যোদয় হ'ব 5:15 আৰু সূৰ্যাস্ত সময় হ'ব 5:37 বনবনীসকল পলম নকৰি ৰাশিফল খিতানলৈ আগবাঢ়িছো ৰাশিফলৰ ভিডিঅ'সমূহ লাভ কৰি থাকিবৰ বাবে চেনেলটো ছাবস্ক্রাইব কৰি থৈ দিব আৰু লগতে বেল আইকনটো দবাই দিব তেতিয়া আগন্তুক ভিডিঅ'বোৰ আপলোড কৰাৰ লগে লগে আপোনালোকে আগতেকৈ নটিফিকেশ্যনবোৰ লাভ কৰি থাকিবলৈ সক্ষম হ'ব ৰাশিফলৰ প্ৰথম ৰাশিটো হৈছে মেঘ ৰাশি মেঘ ৰাশিৰ জাতজাতিকাসকলৰ আজি দিনটো শুভ দেখা যায় যদিও বনগুণীসকল কোনো ধৰণৰ কাম যদি আপোনালোকৰ এৰাই চলি আছে বা আপোনালোকে আধৰুৱা কৰি আছে বা কৰিম বা পাছত হ'লেও কৰিম বা হৈ যাব তেনেকুৱা ধৰণৰ মনলৈ যদি আপোনালোকক ভাববোৰ আহিছে তেনেহ'লে আপোনালোকে কৰ্মৰ ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিব এৰাই নচলিব কৰ্মবোৰ অৰ্থাৎ কামবোৰ আপোনালোকে সম্পূৰ্ণ কৰিবলৈ চাব দিনটো আপোনালোকৰ সুন্দৰভাৱে পাৰ হ'ব কিন্তু আপোনালোকৰ কামবোৰৰ ক্ষেত্ৰত বিশেষকৈ আপোনালোকে গুৰুত্ব প্ৰদান কৰিব ৰাতি বা সন্ধিয়া সময়খিনি আপোনালোকে কিছু অভাৰথিংকিঙে আপোনালোকৰ কিছু বেছি দেখা পোৱা যায় গতিকে নিজকে কণ্ট্ৰল কৰিব বেলেগ ডাইৰেকশ্যনত আপোনালোকৰ যাব পাৰে গতিকে সেইখিনি ক্ষেত্ৰতো কিছু ধ্যান দি চলিব কৰ্মৰ ক্ষেত্ৰত আপোনালোকৰ আজি দিনটো বিশেষকৈ শুভ দেখা পোৱা যায় আপোনালোকৰ কামবোৰ কিছু লেহেমীয়া গতিৰে আগবাঢ়িব গতিকে কিছু গুৰুত্ব প্ৰদান কৰিব ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত মেঘ ৰাশিৰ জাতজাতিকাসকলৰ আজি দিনটো সুন্দৰভাৱে পাৰ হ'ব নতুন নতুন আইডিয়া বা চিন্তা ধাৰণাবোৰ আপোনালোকৰ মনলৈ আহিব সুন্দৰভাৱে পাৰ হ'ব লাভ হ'ব প্ৰেমৰ ক্ষেত্ৰত আপোনালোকৰ আজি দিনটো বিশেষকৈ ৰিলেশ্যনশ্বিপবোৰ আপোনালোকে কেনেকৈ আগবঢ়াব সেইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিব কোনো ধৰণৰ যদি আপোনালোকৰ মাজত মতানৈক্য সৃষ্টি হৈছিল বা কাজিয়া পেচাল দৰে আজি যদি হৈছিল ছাডেনলি সেই ধৰণৰ আপোনালোকৰ প্ৰব্লেমবোৰ নিজে ছল্ভ কৰিব চাব বৈবাহিক জীৱনত আপোনালোকৰ আজি দিনটো শুভ দেখা পোৱা যায় আপোনালোকৰ আজি দিনটো বিশেষকৈ বেছি আশা নকৰিব আপোনালোকৰ আজি দিনটো সুন্দৰভাৱে পাৰ হ'ব কিন্তু জোখতকৈ বেছি আশা নকৰিব গতিকে সেইখিনি ক্ষেত্ৰত কিছু ধ্যান দি চলিব ছাত্ৰ ছাত্ৰীসকলৰ আজি দিনটো শুভ দেখা পোৱা যায় এক্সাম যদি আজি অনুষ্ঠিত হৈছে তেনেহ'লে সুন্দৰভাৱে পাৰ হ'ব স্বাস্থ্যৰ ক্ষেত্ৰত আপোনালোকৰ আজি দিনটোত নিজৰ স্বাস্থ্যৰ প্ৰতি আপোনালোকৰ আজি দিনটোত ধ্যান দি চলিব টোপনিৰ কিছু কম হোৱাৰ বাবে আপোনালোকৰ কিছু অসুবিধাৰ সন্মুখীন হ'ব পাৰে গতিকে সেইখিনি ক্ষেত্ৰত ধ্যান দি চলিব আজি দিনটো সুন্দৰভাৱে পাৰ হ'ব সমস্যাবোৰ আপোনালোকে দূৰ কৰিবলৈ সক্ষম হ'ব সংৰাগবোৰ কিছু ত্যাগ কৰি চলিব আজি দিনটো আপোনালোকৰ শুভ ৰং হ'ব সেউজীয়া আৰু শুভ সংখ্যা হ'ব 4 প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ লাভ কৰি থাকিবৰ বাবে বনৌনীসকল চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে বেল আইকনটো দবাই দিব তেতিয়া আগন্তুক ভিডিঅ'বোৰ আপলোড কৰাৰ লগে লগে আপোনালোকে নটিফিকেশ্যনবোৰ লাভ কৰি থাকিবলৈ সক্ষম হ'ব বিক্ৰাশী জাতজাতিকাসকলৰ আজি দিনটো শুভ দেখা পোৱা যায় এনেকুৱা আজি দিনটোত এনেকুৱা লাগি থাকিব যে আপোনালোকৰ বৰিংনেছ আপোনালোকৰ আহিব পাৰে বা আহি গৈছে গতিকে নিজৰ কৰ্মৰ ক্ষেত্ৰত বা কামবোৰৰ ক্ষেত্ৰত কিছু ধ্যান দি চলিব এনজয় কৰিব কিছু ফূৰ্তিত থাকিবলৈ চেষ্টা কৰিব আনন্দৰে দিনটো পাৰ কৰিবলৈ চেষ্টা কৰিব দিনটো সুন্দৰভাৱে পাৰ হ'ব কৰ্মপূৰ্ণ দিন কিন্তু কিছুমান ক্ষেত্ৰত আপোনালোকৰ মনটো অশান্তি হৈ থাকিব পাৰে গতিকে আজি দিনটো নিজকে কিছুমান ক্ষেত্ৰত ৰিলেক্স কৰিও ৰাখিব মনটো বেছিকৈ খৰখেদা আপোনালোকে বিশেষকৈ আজি দিনটো নকৰিব কামবোৰৰ ক্ষেত্ৰত কিছু ধৈৰ্য ধৰি কামবোৰৰ ক্ষেত্ৰত আগবাঢ়িব এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব নহ'লে যদি খৰখেদা কৰে বা তৎক্ষণাত কোনো এটা কাম যদি আৰম্ভ কৰি দিয়ে বা কৰে সেই কামবোৰৰ ক্ষেত্ৰত আপোনালোকৰ হ'ব লগা কামটো আপোনালোকৰ নহ'ব পাৰে গতিকে সেইখিনি ক্ষেত্ৰত ধ্যান দি চলিব ধৈৰ্য ধৰি কামবোৰ কৰিবলৈ চাব আজিৰ দিনটোত আপোনালোকে পজিটিভ হ'ব চাব আৰু আজিৰ দিনটো বিশেষকৈ ফিউচাৰ প্লেন কৰিব সুন্দৰভাৱে পাৰ হ'ব আজিৰ দিনটোত বিশেষকৈ নিগেটিভ ভাৱবোৰ আপোনালোকৰ আহিব পাৰে গতিকে সেইখিনি ক্ষেত্ৰত ধ্যান দি চলিব কৰ্মৰ ক্ষেত্ৰত শুভ দেখা পোৱা যায় সমস্যাবোৰ কিছু পৰিমাণে হ্ৰাস পাব ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত কিছু সংৰাগবোৰ ত্যাগ কৰি চলিব নহ'লে আপোনালোকৰ নিজৰে অশান্তি হ'ব পাৰে বা নিজৰে সমস্যা হ'ব পাৰে গতিকে সেইখিনি ক্ষেত্ৰত ধ্যান দি চলিব প্ৰেমৰ ক্ষেত্ৰত শুভ কিন্তু আজিৰ দিনটোত বিশেষকৈ জোখতকৈ বেছি আশা নকৰিব নম্ৰভাৱে থাকিবলৈ চেষ্টা কৰিব সৰলভাৱে থাকিবলৈ চেষ্টা কৰিব এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব বৈবাহিক জীৱনত আপোনালোকৰ আজি দিনটো বিশেষকৈ অভাৰ থিংকিং বহুত বেছি থাকিব দুয়োজনে গতিকে নম্ৰভাৱে আপোনালোকে শান্তিৰে দিনটো পাৰ কৰিব চাব এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব সমস্যাবোৰ আপোনালোকে দুয়োজনে মিলি সমাধান কৰিব চাব যি ধৰণৰ আলোচনা থাকে বা কোনো ধৰণৰ প্ৰব্লেম থাকে সেই প্ৰব্লেমবোৰ আপোনালোকে ইজনে সিজনৰ প্ৰতি শ্বেয়াৰ কৰিব তেতিয়াহে আপোনালোকে জীৱনত আগবাঢ়ি যাবলৈ বা সফলতা লাভ কৰিবলৈ সক্ষম হ'ব গতিকে সেইখিনি ক্ষেত্ৰত বনৌনীসকল
ध्यान चलो छात्र छात्री आज दिन शुभ देखा जाए रही थका कम आज दिन पूरण हम सफल हम स्वास्थ्य क्षेत्र आपनर आज लर बडी किसू विषर किसू विषजनित समस्या किसू देखा दी पे गति के क्षेत्र निजर स्वास्थ्य प्रति किसू ध्यान दी चलो आज दिन विशेषको निजर पित और मातृ स्वास्थ्य प्रति आपन ध्यान दी चलो आज दिन आपर शुभ देखा पा जाए भाग्य लग दु समस्याबूर दूर कर सक्षम हम आज दिन विष राशि जतक जतिकार शुभ रंग हम रंगा और शुभ संख्या हम एक बनुमानी प्रतिदिन राशिफल भिडिओं यह चेनेलटर जरिए आगतको लाभ करेनेल सबसक्राइब कर बेल आइकन तो दबा दी विष राशि जतक जतिकार आज दिन शुभ हर कमनार बनुमानी राशिफल कटानों अन्यता राशि आगे मिथुन राशि जतक जतिकार आज दिन शुभ देखा पा जाए बेसि बेलेगर ऊपर आपन विशेषको आशा नक बेलेगर ऊपर डिपेन्ड बेसि नक बेलेगर ऊपर निर्भर कर चलार किसान क्षेत्र आपनर जब काम आए कम आपल रही जा पे आधरवा हम पे गति के क्षेत्र ध्यान दी चल आवेगक किसु कंट्रोल कर रख संगराग किसु त्याग चल विशेषको माइंड तो विभिन्न क्षेत्र आपन घूरी फुरी पे जे ये क्यों नारूँ कि प्रब्लेम आमस्या आर भूल आना किसान क्षेत्र विशेषको माइंड तो विभिन्न क्षेत्र आपन जाए गति के किसान क्षेत्र चिंतित हम पे गति के निजर माइंडटूक निजर मनटूक कंट्रोल कर रख धैर्य धरी एकाग्रतार सहित आग जा चेस्टा भलफलन देखने सक्षम हम मानसिक भावे किसान चिंता थको जो आज दिन सुंदर भावे पार हम एने लगे थे जो क्या ना आपन एर चलि गई है एवयड कर गई से विशेषको क्षेत्र ध्यान दी चल क्या ना क्या आपन काम क्षेत्र अन्न्य क्षेत्र व्यस्तारे आपलुरा काम आपे ध्यान दिया कम देखा पा जाए गति के क्षेत्र किसान ध्यान दी चल व्यवसाय वाणिज्य क्षेत्र शुभ शुभ देखा जाए बनुनेस किसु आज दिन विशेषको शत्रुर आपलोर जो क्यों शत्रु आज तेहर शत्रुर किसु सवधान चल प्रेम क्षेत्र आज दिन विशेषको आपलोर निजरे किसान इंडिविजुअल कमी गई है आपनलोर किसुजे आपनलोर अधिकार किसान जो फ्रीडम किसान कमी गई है जो मते सकोब चलि क्षेत्र आपन ध्यान दी चल गति के क्षेत्र आपन किसान ध्यान दी चलो एट सुंदर प्रतिफलन देखने सक्षम हम वैवाहिक जीवन आपनलोर परिवर्तन आसान सूझ सूधा आपल गति के आपलोर जीवन संगीर सोधर जो प्रब्लेम थे प्रब्लेम जो आपको सल्व करा ना प्रब्लेम आसे लाइफ तेन जीवन संगीर सहित आलोचना करूर आपन दुजने हेंडल कर समस्या समाधान चाह प्रब्लेम आपलोर किसु अकले सल्व कर फल किसान काम आपलोर निजे ना गति के जब काम आपलोर टान लगे आपलोर किसु कष्ट अनुभव कर गति के क्षेत्र समाधान करा ना तेन आलोचनार माध्यम आपन जीवन संगीर सहित आलोचनार माध्यम समस्या समाधान करा भल प्रतिफलन देखने सक्षम हम छात्र छात्री आज दिन शुभ देखा पा जाए बाहर खाद्य पाति खार फल किसु अशांति अनुभव पे गति के क्षेत्र ध्यान दी चलो स्वास्थ्य क्षेत्र आपनलोर आज दिन गाँठी विषय किसु भरी विषय किसु अशांति अनुभव पे गति के निजर स्वास्थ्य प्रति आपन ध्यान दी चलो व्यस्तार मजते किसु रेस्ट लबले आपनलोर निजके समय उलियाबल चेष्टा करिबो आज दिन आपनलोर अर्थात मिथुन राशि जतक जतिकार आज दिन शुभ रंग हम कमला रंग और शुभ संख्या हम न प्रतिदिन राशिफल भिडिओं लाभ कर बनुमानी चेनेल तो सबसक्राइब कर और बेल आइकन तो दबा दी भिडिओबूर आपलोड करे नोटिफिकेशन लाभ सक्षम हम एबार ककट राशि ककट राशि जतक जतिकार आज दिन शुभ देखा जाए जो अलग आध्यात्मिक भाव आपलोर जथेष प्रयोजन जीखिनि बाधा कन्फ्यूजन आपनलोर आसे कर्म काम ना किसान क्षेत्र आपन मन तो अशांति अनुभव करेंपर आज दिन विशेषको आपलोर भक्ति भाव आन चेस्ा कर आध्यात्मिक हम चेस्ा कर विश्वास रख देखिए दिनबूर आपनलोर सुंदर भावे पार हम आपल निजे सको बनोनी जाने निश्चय मंदिर आपनलोर जो क्यों तीर्थ आध्यात्मिक फाले जो जाए मन तो किसु क्षेत्र आपलोर पवित्रता अनुभव करें जो किसान जो आपलोर किसान समस्या नायकिया हल किसान मन जो क्यों भाव बेहद भाव शंकार आधर समस्या आपलोर दूर हुआ जेन अनुभव है गति के माजे माजे आपन मंदिर हमको क्या धार्मिक स्थान आपलोर जाबले चेस्ा कर दर्शन करता भल प्रतिफलन देखने सक्षम हम एट विशेष एनार्जी आपल लाभ सक्षम हम गति के क्षेत्र ध्यान दी चलो बनुमानी आपलोर आज दिन विशेषको निजरपा निजर कम क्षेत्र निजे जीखिन कम कर जीखिन कम कर
সেই কামবোৰৰ ক্ষেত্ৰত যে নিজৰ ওপৰত আপোনালোকে কিছু কনফিডেন্স বা বিশ্বাস কম হোৱা দেখা পোৱা যায়। এনেকুৱা হ'ব যে কেতিয়াবা কিছুমান ক্ষেত্ৰত কেতিয়াবা আপোনালোকে আশা কৰাৰ ধৰণে আপোনালোকে ফল বা ৰিজাল্ট আপোনালোকে লাভ নকৰিব পাৰে বা নকৰিলে কেতিয়াবা নিজকে কিছুমান ক্ষেত্ৰত কুৱেশ্যন কৰা দেখা পোৱা যায়। গতিকে আপোনাৰ সৈতে এনেকুৱা ধৰণৰ হ'ব পাৰে। গতিকে কেতিয়াবা লাইফত বা জীৱনত ইচ্ছা ভাল খবৰ বেয়া খবৰ পজিটিভ নিগেটিভ আহিব, গতিকে আপোনালোকে কেতিয়াও হতাশ নহ'ব। গতিকে কৰ্মৰ ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিব, নিজৰ ওপৰত বিশ্বাস ৰাখিব, কনফিডেন্স ৰাখিব, এটা সুন্দৰ প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। বিভিন্ন ধৰণৰ আপোনালোকৰ ব্যস্ততাৰ বাবে বা বিভিন্ন ধৰণৰ কাম কৰি থকাৰ ফলত বা কামবোৰৰ ক্ষেত্ৰত আপোনালোকৰ কাম কৰি আছে কিন্তু লেহেমীয়া গতিৰে আগবাঢ়ি আছে, কাৰণ একাগ্ৰতা আপোনালোকৰ যথেষ্ট কম দেখা পাইছে। গতিকে মনোযোগ আৰু একাগ্ৰতা আপোনালোকে বৃদ্ধি কৰিব, কৰ্মৰ ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিব, যিধৰণৰ দায়িত্ব যিধৰণৰ কাম আহে সুন্দৰভাৱে কৰিবলৈ চেষ্টা কৰিব, ৰিলেক্স ৰাখিব, মনটো শান্ত কৰি চেষ্টা কৰিব যে সুন্দৰভাৱে কেনেকৈ কামবোৰ ক্ষেত্ৰত বা সমস্যাবোৰ কেনেকৈ সমাধান কৰিব, কেনেকৈ আগবাঢ়ি যাব, পজিটিভ ভাৱবোৰ লৈ আপোনালোকে দিনটো পাৰ কৰিব চাব, এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত আপোনালোকে বিশেষকৈ দিনটো শান্তিৰে পাৰ কৰিব চাব, কথা বতৰা কওঁতে বা সেইখিনি ক্ষেত্ৰত ধ্যান দি চলিব, বেছি আশা নকৰিব জোখতকৈ লষ্ট হ'ব পাৰে। গতিকে যিখিনি কৰি আছে সেইখিনিতে আপোনালোকে সুখী থাকিবলৈ চেষ্টা কৰিব, জোখতকৈ যদি আপোনালোকে বেছি আশা কৰি দিয়ে বা যিখিনি লাভ হ'ব লাগে বা সেইখিনি লাভ হোৱাৰ পাছতো যদি জোখতকৈ বেছি আশা কৰে কেতিয়াবা কেতিয়াবা আপোনালোকৰ কি হয় লষ্টো হ'ব পাৰে। গতিকে ধৈৰ্য ধৰিব আৰু সেইখিনি ক্ষেত্ৰত ধ্যান দিছে। প্ৰেমৰ ক্ষেত্ৰত আজিৰ দিনটো বিশেষকৈ দুইজনৰ মাজত বা দুই ফালৰ পৰা আপোনালোকৰ অভাৰ থিংকিং বেছি দেখা পোৱা যায়। আপোনাৰ ফালৰ পৰা যদি বেছি হৈ গৈছে তেনেহ'লে সেইখিনি ক্ষেত্ৰত ধ্যান দি চলিব, দুইজনৰ মত বা ইজনৰ সিজনৰ কথাবোৰ বেলেগ ধৰণৰ হ'ব পাৰে বা বুজি নাপাব পাৰে, গতিকে কি ধৰণৰ বা কি লাইনৰ কথাবোৰ কৈছে, গতিকে সেইখিনি ক্ষেত্ৰত যদি আপোনালোকৰ কথা বতৰাবোৰ যদি মিল নাখায় কিছুমান ক্ষেত্ৰত মতানৈক্যৰ সৃষ্টি হ'ব পাৰে। গতিকে কথা বতৰা কওঁতে আপোনালোকে স্পষ্টভাৱে ক'ব আৰু বুজি পোৱাকৈ ক'ব আৰু সমস্যাবোৰ যদি আছে সমস্যাবোৰ সমাধান কৰিব চাব। গতিকে আজিৰ দিনটো আপোনালোকৰ প্ৰেমৰ ক্ষেত্ৰত সেইখিনি ক্ষেত্ৰত ধ্যান দি চলিব। বৈবাহিক জীৱনত কোনো ধৰণৰ ডাঙৰ কাৰ্য বা কাম আপোনালোকে যদি আগবঢ়া নাছিল গতিকে জীৱনসংগীৰ সৈতে আপোনালোকে সুধি আগবাঢ়িব, আলোচনা মাধ্যমেৰে আগবাঢ়িব, পৰামৰ্শ ল'ব, এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। ছাত্ৰ ছাত্ৰীসকলে আজিৰ দিনটো বিশেষকৈ নিজৰ অধ্যয়নত গুৰুত্ব প্ৰদান কৰিব, অধ্যয়নত বিশেষকৈ গুৰুত্ব প্ৰদান কম দেখা পোৱা যায় বা গুৰুত্ব দিয়া কম দেখা পোৱা যায়, গতিকে সেইখিনি ক্ষেত্ৰত ধ্যান দি চলিব। অধ্যয়নৰ ক্ষেত্ৰত বিশেষকৈ গুৰুত্ব প্ৰদান নকৰিলে পাছত গৈ আপোনালোকৰ নিজৰে সমস্যা হ'ব, গতিকে পাছত গৈ আপোনালোকে নিজে ৰিয়েলাইজ কৰিব যে এইখিনি যদি মই কৰিলোঁ হয় বা এইখিনি যদি মই অধ্যয়নখিনি বা চিলেবাছ কমপ্লিট কৰিলোঁ হয় বা কৰ্মবোৰ ভালদৰে কৰিলোঁ হয়, যদি ষ্টাডি ভালদৰে কৰিলোঁ হয়, এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'লোঁ হয়। গতিকে কিছুমান ক্ষেত্ৰত আগতীয়াকৈ অৰ্থাৎ প্ৰেজেণ্টত গুৰুত্ব প্ৰদান কৰিব। স্বাস্থ্যৰ ক্ষেত্ৰত আপোনালোকৰ আজিৰ দিনটোত নিজৰ স্বাস্থ্যৰ প্ৰতি ধ্যান দি চলিব আৰু বিশেষকৈ বাহিৰা খাদ্যৰ প্ৰতি আপোনালোকৰ কিছু অশান্তি সৃষ্টি কৰিব পাৰে বা গেছজনিত সমস্যা কিছু অশান্তি অনুভৱ কৰিব পাৰে, গতিকে মছলাজাতীয় খাদ্য হওক বাহিৰা খাদ্যপাতিৰ পৰা কিছু ধ্যান দি চলিব। বন্ধুবান্ধৱসকল আজিৰ দিনটো আপোনালোকক সুন্দৰভাৱে পাৰ হ'ব কিন্তু নিজৰ ওপৰত বিশ্বাস লাগিব আজিৰ দিনটো বিশেষকৈ। অভাৰ থিংকিং আপোনালোকৰ যথেষ্ট আহিব পাৰে, গতিকে সেইখিনি ক্ষেত্ৰত আপোনালোকে ধ্যান দি চলিব। কৰ্মবোৰ কৰোঁতে একাগ্ৰতাৰে সুন্দৰভাৱে কৰিবলৈ চাব। আজিৰ দিনটো আপোনালোকৰ শুভ ৰং হ'ব বগা আৰু শুভ সংখ্যা হ'ব এক। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ লাভ কৰি থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিব আৰু লগতে বেল আইকনটো দবাই দিব, তেতিয়া আগন্তুক ভিডিঅ'বোৰ আপলোড কৰাৰ লগে লগে আপোনালোকে আগতীয়াকৈ ন'টিফিকেশ্যনবোৰ লাভ কৰি থাকিবলৈ সক্ষম হ'ব। এবাৰ হৈছে ৰাশিফল শিতানৰ অন্য এটা ৰাশিলৈ। সিংহ ৰাশি জাত জাতিকাসকলৰ আজিৰ দিনটো বিশেষকৈ দিনটোৰ আৰম্ভণি সময়ত পুৱাৰ সময়ৰ পৰা কিছুমান ক্ষেত্ৰত আপোনালোকৰ নিগেটিভ হ'ব পাৰে, গতিকে আপোনালোকৰ মনটো কিছু ক্ষেত্ৰত বেয়া লাগি থাকিব পাৰে বা অশান্তি অনুভৱ কৰিব পাৰে, মানসিকভাৱে কিছু চিন্তিত হৈ থাকিব পাৰে। কোনো কাম যদি আপোনালোকৰ ৰৈ আছে বা নিজৰ ভুলৰ বাবে কোনোবা ধৰণৰ কাম যদি বা কোনো কাম আপোনালোকৰ যদি বেয়া হৈছিল সেই ধৰণৰ কামবোৰ যদি আপোনালোকে সফলতা লাভ কৰা নাছিল সেই ধৰণৰ কথা বতৰা আপোনালোকৰ কিছু পুৱাই পুৱাই আপোনালোকৰ নিগেটিভ ফিল আহিব পাৰে, গতিকে সেইখিনি ক্ষেত্ৰত ধ্যান দি চলিব। এনেকুৱা হ'ব পাৰে যে কোনো ব্যক্তি আপোনালোকে সেই ব্যক্তিৰ পৰা লষ্ট হৈছে বা সেই ব্যক্তিসকলে যদি আপোনালোকক কিছু লোকচান কৰিছে বা ঠগিছে, গতিকে সেইসকল ব্যক্তিসকলক আপোনালোকে নিশ্চয় জানে যে এইসকল ব্যক্তিৰ পৰা মোৰ এনেকুৱা ধৰণৰ লষ্ট হৈছিল কিছুমান ক্ষেত্ৰত বা এই ব্যক্তিসকল আপোনালোকৰ কোনো ভাল চিন্তা নকৰে, গতিকে সেইসকল ব্যক্তি আপোনালোকে বিশ্বাস কৰিলে পাছত গৈ বা কিছুমান ক্ষেত্ৰত আপোনালোকে সেই ব্যক্তিসকলৰ পৰা যথেষ্ট লোকচান হ'ব পাৰে, গতিকে সেইখিনি ক্ষেত্ৰত
বিশ্বাস করার ক্ষেত্রে কোনো লোক বিশ্বাস করার ক্ষেত্রে কিছু ভাবি চিন্তি চলিব বেলেগের ওপর আপনার ডিপেন্ড নকরিব বেলেগের ওপর বেশি বিশ্বাস করার ওপর বা বেলেগের ওপর নির্ভয় করার ফলত কিছু ক্ষেত্রে সমস্যার সৃষ্টি হব পড়ে গতি সেইখানে ক্ষেত্রে বেলেগের ওপর বিশ্বাস করা বা ডিপেন্ডেন্ট হওয়াটো কিছু কমাই দিব নিজের ওপর বিশ্বাস রাখব নিজের কামবর ক্ষেত্রে বিশ্বাস রাখব নিজে যেখানে কাম করেছে সেইখানে সুন্দরভাবে করবলে চাব কোনো ধরনের ডর সিদ্ধান্ত লোতে আজির দিনটি বিশেষ সাবধানতার অবলম্বন করব স্বাস্থ্যের প্রতি আপনার বিশেষ দিনটি ধ্যান রাখব সন্ধ্যা সময়খিনিত বাহিরা খাদ্যের প্রতি আপনার কিছু অশান্তি সৃষ্টি করব পড়ে সেই ধরনের খাদ্য গ্রহণে গতি নিজের স্বাস্থ্যের প্রতি ধ্যান রাখব নিজের হেলথের প্রতি ধ্যান রাখব আজির দিনটি কেৰিয়াৰৰ ক্ষেত্ৰত সমস্যাবোৰ ছলভ হ'ব ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত আপোনালোকে আজি দিনটো বিশেষকৈ শ্বৰ্টকাট নল'ব কোনো ধৰণৰ কাম যদি বা দায়িত্ব আপোনালোকে লাভ কৰিছে ছাডেনলি বা কোনো ধৰণৰ কাম কৰিছে সেই ধৰণৰ কামৰ ক্ষেত্ৰত যিমানখিনি সময় লাগে সিমানখিনি সময় দিবলৈ চেষ্টা কৰিব ৱেইট কৰিব শ্বৰ্টকাট নল'ব আজি দিনটো বিশেষকৈ প্ৰেমৰ ক্ষেত্ৰত সিংহ ৰাশিৰ জাত জাতিকাসকলে আজি দিনটো বিশেষকৈ নম্ৰভাৱে শান্তিৰে আপোনালোকে পাৰ কৰিব চাব কথা বতৰা কওঁতে কিছু সাবধানতা অবলম্বন কৰিব কেতিয়াবা এনেকুৱা কিছুমান কথা বতৰা আপোনালোকে নিজে কৈ পায় বা কৈ দিয়ে পাছত গৈ আপোনালোকৰ সমস্যাৰ সৃষ্টি হয় নিশ্চয় জানে সেইখিনি কথা বতৰা যে কিছুমান কথা বতৰা ক'লে যে আপোনালোকৰ মাজত মতানৈক্য হয় বা সংগ্ৰাগবোৰ উঠে গতিকে সেইখিনি ক্ষেত্ৰত কিছু ধ্যান দি চলিব বৈবাহিক জীৱনত আপোনালোকৰ আজিটো শুভ দেখা পোৱা যায় সমস্যাবোৰ আপোনালোকৰ দূৰ হ'ব সুখ সমৃদ্ধি বৃদ্ধি পাব ঘৰলৈ কোনো ধৰণৰ ভাল খবৰ অহাৰ সম্ভাৱনা দেখা পোৱা যায় ছাত্ৰ ছাত্ৰীসকলৰ আজি দিনটো শুভ দেখা যায় যদিও আপোনালোকে বিশেষকৈ অধ্যয়নত গুৰুত্ব প্ৰদান কৰিব নিজৰ আশাবোৰ আপোনালোকে এৰি নিদিব স্বাস্থ্যৰ ক্ষেত্ৰত আপোনালোকৰ আজি দিনটো গেছৰ সমস্যা কিছু অশান্তি সৃষ্টি কৰিব পাৰে গতিকে বন্ধু বান্ধৱীসকল নিজৰ স্বাস্থ্যৰ প্ৰতি কিছু ধ্যান দি চলিব মছলাজাতীয় খাদ্যৰ পৰা কিছু এৰাই চলিব সেই ধৰণৰ খাদ্যৰ পৰা আজি দিনটো বিশেষকৈ সুন্দৰভাৱে পাৰ হ'ব কিছু সংগ্ৰাগবোৰ আপোনালোকৰ থাকিব পাৰে গতিকে কৰ্মৰ ক্ষেত্ৰত বা অন্যান্য ক্ষেত্ৰত কিছু ধ্যান দি চলিব আজি দিনটো আপোনালোকৰ শুভ ৰং হ'ব সেউজীয়া আৰু শুভ সংখ্যা হ'ব 7 অৰ্থাৎ 7 প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ লাভ কৰি থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব এবাৰ আহিছোঁ ৰাশিফল কেইটানো অন্য এটা ৰাখিলোঁ এবাৰ আহিছোঁ বন্ধু বান্ধৱীসকল কন্যা ৰাশি কন্যা ৰাশিৰ জাত জাতিকাসকলৰ আজি দিনটো শুভ দেখা পোৱা যায় ভাগ্য লগ দিব আপোনালোকৰ যদি কোনো ধৰণৰ কাম আধৰুৱা হৈছিল সেই ধৰণৰ কামবোৰ আপোনালোকৰ পূৰ্ণ হ'ব নিজৰ বুদ্ধিমত্তাৰে আপোনালোকে কামবোৰ কৰিবলৈ সক্ষম হ'ব আপোনালোকৰ আজি দিনটো সুন্দৰভাৱে দেখা পোৱা যায় বিশেষকৈ আপোনালোকে নিজৰ কৰ্মৰ ক্ষেত্ৰত ইম্পৰ্টেঞ্চ দিব বিশেষকৈ এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব সফল হ'ব বুজি পাব নিজকে কেনেকৈ আগবাঢ়ি যাব বা কেনেকৈ আপোনালোকে সমস্যাবোৰ সমাধান কৰিব বা নতুন নতুন পথবোৰ আপোনালোকে কেনেকৈ ল'ব গতিকে সেইখিনি ক্ষেত্ৰত শুভ দেখা পোৱা যায় আগবাঢ়ি যাবৰ বাবে মনত আপোনালোকৰ আজিটো উৎসাহ থাকিব সুস্থ অনুভৱ কৰিব শাৰীৰিক আৰু মানসিকভাৱে আপোনালোকৰ আজিটো সুস্থ অনুভৱ কৰিব কৰ্মৰ ক্ষেত্ৰত সফলতা লাভ কৰিবলৈ সক্ষম হ'ব আইনৰ যদি কোনো ধৰণৰ কাম আপোনালোকৰ যদি সম্পূৰ্ণ হোৱা নাছিল সেই ধৰণৰ কামবোৰ আপোনালোকৰ বা কোনো ধৰণৰ প্ৰব্লেম হৈছিল সমস্যা হৈছিল সেই ধৰণৰ কামবোৰ আপোনালোকৰ ছল্ভ হ'ব আজি দিনটোত বন্ধু বান্ধৱীসকল আজি দিনটোত কেৰিয়াৰৰ ক্ষেত্ৰত শুভ ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত বিশেষকৈ ব্যৱসায় নামৰ ওপৰত নিজৰ ব্যৱসায় কেনেকৈ আপোনালোকে উচ্চ পৰ্যায়ত কেনেকৈ লৈ যাব পাৰি কেনেকৈ আপোনালোকৰ অন্য ব্যক্তিসকলে যাতে আপোনালোকৰ ব্যৱসায় বা যি ধৰণৰ ইণ্ডাষ্ট্ৰী হওক বা কোনো ধৰণৰ ব্যৱসায় বাণিজ্য কৰিছে বা অন্য ব্যক্তিসকলে আপোনালোকৰ ব্যৱসায়ৰ নাম কিদৰে আপোনালোকৰ কিদৰে পপুলাৰ কৰিব বা কিদৰে আপোনালোকৰ ব্যৱসায় বাণিজ্যবোৰ কেনেকৈ গ্ৰ' কৰিব সেইখিনি ক্ষেত্ৰত ধ্যান দি চলিব উন্নতি কেনেকৈ কৰিব প্ৰেমৰ ক্ষেত্ৰত শুভ দেখা পোৱা যায় বৈবাহিক জীৱনত আপোনালোকৰ বিশেষকৈ আজি দিনটোত সমস্যাবোৰ যদি হৈছিল সেই ধৰণৰ সমস্যাবোৰ আপোনালোকৰ দূৰ কৰা দিন কোনো ধৰণৰ যদি আপোনালোকৰ মাজত মতানৈক্যৰ সৃষ্টি হৈছিল সৰু সৰু কথা বতৰাক লৈ বা আপোনালোকৰ কোনো মতভেদ হৈছিল যদি সেই ধৰণৰ সমস্যাবোৰ আপোনালোকৰ আজি দিনটোত দূৰ কৰিবৰ বাবে এটা ভাল দিন উত্তম দিন ছাত্ৰ ছাত্ৰীসকলৰ আজি দিনটো শুভ দেখা পোৱা যায় বিশেষকৈ নিজৰ কৰ্মৰ ক্ষেত্ৰত বা নিজৰ অধ্যয়নত গুৰুত্ব প্ৰদান কৰিব পূৰ্ণতা ভৰা দিন স্বাস্থ্যৰ ক্ষেত্ৰত মূৰৰ বিষয়ে কিছু অসুস্থতা অনুভৱ কৰিব পাৰে বা কিছু অশান্তি সৃষ্টি কৰিব পাৰে গতিকে নিজৰ স্বাস্থ্যৰ প্ৰতি আজি দিনটো বিশেষকৈ ধ্যান দি চলিব আজি দিনটো আপোনালোকৰ সুন্দৰভাৱে পাৰ হ'ব কিছু আপোনালোকৰ সংগ্ৰাগবোৰ ত্যাগ কৰি চলিব আজি দিনটো শুভ ৰং হ'ব কলা ৰং আৰু শুভ সংখ্যা হ'ব 7 প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ লাভ কৰি থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে বেল আইকনটো দবাই দিব তেতিয়া আগন্তুক ভিডিঅ'বোৰ আপলোড কৰাৰ লগে লগে আপোনালোকে ন'টিফিকেশ্যনবোৰ লাভ কৰি থাকিবলৈ সক্ষম হ'ব এইবাৰ হৈছোঁ তুলা ৰাশি তুলা ৰাশিৰ জাত জাতিকাসকলৰ দিনটো শুভ দেখা পাইছে আজি দিনটো বিশেষকৈ এটাই কম বন্ধু বান্ধৱীসকল নিজৰ সংগ্ৰাগবোৰ কিছু কমাই কৰিব কণ্ট্ৰল কৰিব আজি দিনটো সংগ্ৰাগবোৰ নিজৰ আৱেগক কণ্ট্ৰল কৰিব দিনটো মধ্যভাগত বিশেষকৈ দীঘলীয়াৰ কামবোৰৰ ক্ষেত্ৰত গুৰুত্ব দি চলিব কেনেকৈ আগবাঢ়ি যাব কোনো ধৰণৰ কাম যদি
আপোনালোকৰ যদি লং টাইম বা দীঘলীয়াৰ সময় আপোনালোকৰ বা সময় দিব লাগে কিছুমান কামৰ ক্ষেত্ৰত, সেই ধৰণৰ কামবোৰৰ ক্ষেত্ৰত আপোনালোকৰ কেনেকৈ সমস্যাবোৰ দূৰ কৰিব সেইখিনি ক্ষেত্ৰত গুৰুত্ব দি চলিব। আজিৰ দিনটোত কোনো ধৰণৰ কাম কৰাৰ আগতে বিশেষকৈ প্লেনিং কৰিব, কেনেকৈ আগবাঢ়ি যাব, কেনেকৈ চেষ্টা কৰিব, সময় দিব, বিশেষকৈ নিজে সেই কামবোৰৰ ক্ষেত্ৰত আগবাঢ়ি যাবৰ বাবে প্লেনিং কৰিব আগতীয়াকৈ। আজিৰ দিনটোত বিশেষকৈ নিজৰ সংগ্ৰাগবোৰ এভইড কৰি চলিব, এৰাই চলিব। এবাৰ যদি কোনো ব্যক্তিৰ সৈতে বা কোনো মানুহৰ সৈতে আপোনালোকৰ যদি বা কোনো লোকৰ সৈতে যদি আপোনালোকৰ মতানৈক্য বা কাজিয়া পেচাল যদি হয় তেন্তে বহু দিনলৈ থাকি যাব পাৰে। এনেকুৱা কথা বতৰা আপোনালোকে নিজে খঙত কৈ পাব পাৰে, পাছত গৈ সেই ধৰণৰ কাজিয়া পেচালৰ পৰা আপোনালোকে নিজে দুখ অনুভৱ কৰিব। গতিকে খং ৰাগত আহি কেতিয়াবা আমি নক'বলগীয়া কথা কৈ পাওঁ, গতিকে নিজে পাছত আপোনালোকে ভাবিব যে মই কি ক'লোঁ বা এইখিনি ক'ব নালাগিছিল গতিকে কৈ পালোঁ, পাছত গৈ আপোনালোকৰ নিজৰে সমস্যা পৰিব পাৰে। গতিকে সংগ্ৰাগবোৰ ত্যাগ কৰি চলিব, ধৈৰ্য ধৰিব, কোনোবাই কিবা এটা ক'লেও আপোনালোকে কিছু ৱেইট কৰিব, শান্তিভাৱে উত্তৰ দিবলৈ চেষ্টা কৰিব, এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। গতিকে বৰ্ণবনীসকল সেইখিনি ক্ষেত্ৰত ধ্যান দিছিল বা বিশেষকৈ নিজৰ ইমোশ্যন হেল্থৰ ওপৰত কিছু ধ্যান দিছিল বা কাম কৰিব, কিছু চিন্তা ভাৱনা আপোনালোকৰ আজি দিনটো আহিব পাৰে, গতিকে সেইখিনি ক্ষেত্ৰতো ধ্যান দি চলিব, এৰাই চলিব। বৰ্ণবনীসকল সমস্যাবোৰ কেনেকৈ সমাধান কৰিব পাৰি সেইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিব। অধিক আৱেগিক হৈ কোনো ধৰণৰ সিদ্ধান্ত নল'ব আজি দিনটোত। কেৰিয়াৰৰ ক্ষেত্ৰত শুভ, ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত শুভ দেখা পোৱা যায়। তৎক্ষণাত কোনো ধৰণৰ কাম কাজ আপোনালোকে আজি দিনটো বিশেষকৈ নকৰিব, গতিকে ধৈৰ্য ধৰিব কামবোৰ কৰাৰ ক্ষেত্ৰত, কেনেকৈ আগবাঢ়িব, কেনেকৈ সমস্যাবোৰ দূৰ কৰিব, তৎক্ষণাত কোনো ধৰণৰ কামৰ আৰম্ভণি কৰি নিদিব, ষ্টাৰ্ট কৰি নিদিব, সেই বিষয়ে কিছু নলেজ বা জ্ঞান আপোনালোকে আয়ত্ত কৰি ল'ব। প্ৰেমৰ ক্ষেত্ৰত শুভ দেখা পোৱা যায়, বুজাবুজিৰ বৃদ্ধি পাব, সম্পৰ্কবোৰ আপোনালোকৰ মজবুত হ'ব, সমস্যাবোৰ দূৰ হ'ব। বৈবাহিক জীৱনত আপোনালোকৰ আজি দিনটো শুভ দেখা পোৱা যায়, মনৰ কথা বতৰা আপোনালোকে ইজনে সিজনৰ বুজি পাব। ছাত্ৰ ছাত্ৰীসকলৰ আজি দিনটো বিশেষকৈ শুভ দেখা পোৱা যায়, হঠাৎ যাতায়াত কৰিব লগা হ'ব পাৰে, দিনটো সুন্দৰভাৱে পাৰ হ'ব। স্বাস্থ্যৰ ক্ষেত্ৰত পেটৰ অৰ্থাৎ গেছজনিত সমস্যা কিছু অশান্তি সৃষ্টি কৰিব পাৰে, গতিকে নিজৰ স্বাস্থ্যৰ প্ৰতি কিছু ধ্যান দি চলিব। আজি দিনটো নিজৰ ইমোশ্যন হেল্থৰ ওপৰত মানসিক স্বাস্থ্যৰ ওপৰত কিছু ধ্যান দি চলিব আজি দিনটোত। আপোনালোকৰ আজি দিনটো শুভ ৰং হ'ব হালধীয়া আৰু শুভ সংখ্যা হ'ব 7। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ লাভ কৰি থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে বেল আইকনটো দবাই। বৃশ্চিক ৰাশি, বৃশ্চিক ৰাশিৰ জাতক জাতিকাসকলৰ আজি দিনটো বিশেষকৈ নিজৰ ইগ'ৰ ওপৰত কিছু ধ্যান দি চলিব। অহংভাৱ আহিব পাৰে আজি দিনটো বিশেষকৈ, কেতিয়াবা অহংভাৱবোৰ আপোনালোকৰ কিছুমান কাম সমাধানো কৰে, গতিকে বেছি অহং বা ইগ' ভাৱ যদি আপোনালোকৰ আহে তেনেহ'লে সমস্যাৰ হ'ব পাৰে, গতিকে সেইখিনি ক্ষেত্ৰতো কিছু ধ্যান দি চলিব। শান্তিৰে আপোনালোকৰ সমস্যাবোৰ দূৰ কৰিব চাব, ডাঙৰৰ সৈতে কোনো ধৰণৰ আলোচনা কৰিব সমস্যাবোৰ দূৰ কৰাৰ ক্ষেত্ৰত, বা প্ৰব্লেমবোৰ যদি আপোনালোকে ছল্ভ কৰিব পৰা নাই, যদি সমাধান কৰিব পৰা নাই, কামবোৰৰ ক্ষেত্ৰত কিছুমান অসুবিধা পাই আছে, গতিকে সেইখিনি ক্ষেত্ৰত কোনো জনা বুজা ব্যক্তিৰ পৰা পৰামৰ্শ ল'ব, এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। জীৱনত প্ৰত্যেকটো কামতে আপোনালোকে গুৰুত্ব প্ৰদান কৰিব লাগে, নিজৰ ঘৰ মানুহখিনিৰ প্ৰতি হওক, প্ৰেমৰ ক্ষেত্ৰতে হওক, বৈবাহিক জীৱনৰ সম্বন্ধবোৰ কেনেকৈ ধৰি ৰাখিব, কেনেকৈ সম্পৰ্কবোৰ আপোনালোকে ধৰি ৰাখিব, মিলাপ্ৰীতি কেনেকৈ থাকিব, সেইখিনি ক্ষেত্ৰত আপোনালোকে গুৰুত্ব দিছিল। আইনৰ যদি কোনো ধৰণৰ সমস্যা যদি হৈ আছিল সেই ধৰণৰ সমস্যাবোৰ আপোনালোকক দূৰ হ'ব। ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত আপোনালোকৰ আজিটো ৰিলেক্স হ'ব, কিছু শান্তিৰে আপোনালোকে পাৰ কৰিব, ধ্যান গহীন গম্ভীৰ আপোনালোকে সিদ্ধান্তবোৰ ল'ব, কিছুমান ক্ষেত্ৰত তৎক্ষণাত সিদ্ধান্ত নল'ব। প্ৰেমৰ ক্ষেত্ৰত শুভ দেখা পোৱা যায়, সমস্যা আদি যদি হৈছিল আপোনালোকৰ মাজত সেই ধৰণৰ সমস্যাবোৰ আপোনালোকৰ দূৰ হ'ব, ভুল বুজাবুজি দূৰ হ'ব। আজিৰ দিনটোত বৈবাহিক জীৱনত ঠিক সেইদৰে আপোনালোকৰ শুভ দেখা পোৱা যায়, আপোনালোকৰ মাজত ভুল বুজাবুজি যদি হৈছিল দূৰ হ'ব, সমস্যাবোৰ সমাধান কৰিবলৈ সক্ষম হ'ব। ছাত্ৰ ছাত্ৰীসকলৰ আজিৰ দিনটোত ভাগ্য লগ দিব, শুভ দেখা পোৱা যায়। স্বাস্থ্যৰ ক্ষেত্ৰত আপোনালোকৰ আজিৰ দিনটোত শুভ দেখা যায়, যদিও যিসকলৰ লিভাৰৰ কিছু সমস্যা আছে সেইসকল ব্যক্তিয়ে নিজৰ স্বাস্থ্যৰ প্ৰতি কিছু ধ্যান দি চলিব। আজিৰ দিনটোৰ বৃশ্চিক ৰাশিৰ জাতক জাতিকাসকলৰ দিনটো সুন্দৰভাৱে পাৰ হ'ব, নিজৰ ইগ' ভাৱৰ ওপৰত কিছু ত্যাগ কৰি চলিব। বৰ্ণবাণীসকল আজিৰ দিনটো আপোনালোকৰ শুভ ৰং হ'ব বগা ৰং আৰু শুভ সংখ্যা হ'ব 5। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ লাভ কৰি থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিব আৰু লগতে বেল আইকনটো দবাই দিব, তেতিয়া আগন্তুক ভিডিঅ'বোৰ আপলোড কৰাৰ লগে লগে আপোনালোকে ন'টিফিকেশ্যনবোৰ লাভ কৰি থাকিবলৈ সক্ষম হ'ব। এইবাৰ আহিছোঁ ৰাশিফল কিতানৰ অন্য এটা ৰাশিলৈ, ধনুৰাশি। ধনুৰাশিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ দেখা পোৱা যায়, আজিৰ দিনটো বিশেষকৈ কোনো কামৰ ক্ষেত্ৰত বা কোনো সমস্যা সমাধান কৰাৰ ক্ষেত্ৰত হওক বা কৰ্মস্থলীতে হওক, কোনো যিকোনো ক্ষেত্ৰতে আপোনালোকে শ্বৰ্টকাট নল'ব, শ্বৰ্টকাট লোৱাৰ পৰা দূৰত থাকিব। বিশেষকৈ পাছত গৈ আপোনালোকৰ সমস্যা হ'ব পাৰে, আইনৰ কোনো ধৰণৰ কাম যদি ৰৈ আছিল, আইন সংক্ৰান্তীয় কোনো কাম যদি আপোনালোকৰ আধৰুৱা হৈছিল, সেই ধৰণৰ কামবোৰ আপোনালোকৰ পূৰ্ণ হ'ব, দিনটো অথৰিটি থাকিব, কামবোৰ সমস্যা বা সমস্যাবোৰ আপোনালোকৰ দূৰ হ'ব, মতানৈক্য যদি হৈছিল কোনো ব্যক্তিৰ সৈতে সেই ধৰণৰ মতানৈক্য আপোনালোকৰ দূৰ হ'ব, বা ভাল কৰা দিন, ভাল হোৱা দিন আপোনালোকৰ বিশেষকৈ।
কেৰিয়াৰৰ ক্ষেত্ৰত খুব মনোযোগ থাকিব আপোনাৰ দিনটো যথেষ্ট ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত কমিউনিকেশ্যনৰ ওপৰত গুৰুত্ব দি চলিব যিখিনি কৰিছে বা কি কৰি আছে বা গ্ৰাহকবোৰৰ ক্ষেত্ৰত কিছু ধ্যান দি চলিব বা আপোনালোকে আশা কৰা ধৰণে বা গ্ৰাহকবোৰে আপোনালোকৰ কাষ্টমাৰবোৰে আশা কৰা ধৰণে লাভ কৰিছেনে নাই বা ব্যৱহাৰ পাতি কৰাৰ ক্ষেত্ৰত বা সেইখিনি ক্ষেত্ৰতো কিছু ধ্যান দি চলিব আপোনালোকে কেনেকৈ আপোনালোকে ব্যৱসায়টো কেনেকৈ গ্ৰ' কৰিব কেনেকৈ উন্নতিৰ শিখৰত লৈ যাব পাৰিব চেষ্টা কৰিব সেইখিনি ক্ষেত্ৰত বিশেষকৈ প্ৰেমৰ ক্ষেত্ৰত কথা বতৰা কৰোঁতে কিছু ধ্যান দি চলিব মধুৰতা আনিব বিশেষকৈ যিখিনি কথা কৈ আপোনালোকে নম্ৰভাৱে সুন্দৰভাৱে ক'বলৈ চেষ্টা কৰিব যাতে বুজি পায় আপোনালোকৰ নহ'লে যদি কথা বতৰা যদি মিল নাখায় তেনেহ'লে কিছুমান ক্ষেত্ৰত সৰু সৰু কথা বতৰা আপোনালোকৰ মাজতো মতানৈক্য হ'ব পাৰে তৰ্ক পেচাল হ'ব পাৰে গতিকে সেইখিনি ক্ষেত্ৰত ধ্যান দি চলিব বৈবাহিক জীৱনৰ আপোনালোকৰ আজিনটোত শুভ দেখা পাব যে সুন্দৰভাৱে পাৰ হ'ব সমস্যাবোৰ যদি হৈছিল সমস্যাবোৰ দূৰ হ'ব জীৱনসংগীৰ সৈতে আপোনালোকে কোনো ধৰণৰ প্ৰব্লেম ফেচ কৰিছে যদি সাহস পাব ক'বলৈ কিছুমান ক্ষেত্ৰত সুন্দৰভাৱে পাৰ হ'ব আপোনালোকৰ আজিনটো সম্পৰ্কবোৰ মজবুত হ'ব ছাত্ৰ ছাত্ৰীসকলৰ শুভ দেখা পাব যে আজিনটোত কোনো এটা টপিকৰ বিষয় বা কোনো এটা নজনা বিষয় ভালদৰে অধ্যয়ন কৰাৰ সময় বা শিকা সময় যদি কোনো কোনো বিষয়ৰ প্ৰতি কোনো টপিকৰ বিষয়ত বা কোনো ধৰণৰ চিলেবাছ বা কোনো ধৰণৰ টপিক আপোনালোকে বুজি পোৱা নাই তেনেহ'লে শিক্ষাগুৰু সহায় ল'ব লাজ শংকাৰ যদি কৰি থাকে কিছুমান ক্ষেত্ৰত আপোনালোকে আগবাঢ়ি যাব নোৱাৰিব পাৰে গতিকে শিকাত কোনো লাজৰ কথা নহয় যে লাজ কৰিলে আপোনালোকে শিক্ষণ আহৰণ কৰিব নোৱাৰে গতিকে যি ধৰণৰ সমস্যা থাকে বা বুজি পোৱা নাই সেইখিনি ডাউটবোৰ ক্লিয়াৰ কৰি ল'ব এটা শুভ দিন সুন্দৰভাৱে পাৰ হ'ব স্বাস্থ্যৰ ক্ষেত্ৰত শুভ দেখা পাব যে আজিৰ দিনটোত আপোনালোকৰ শুভ ৰং হ'ব গোলাপী আৰু শুভ সংখ্যা হ'ব 6 অৰ্থাৎ 6 প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ লাভ কৰি থাকিবৰ বাবে বনবনীসকল চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে বেল আইকনটো দবাই দিব তেতিয়া আগন্তুক ভিডিঅ'বোৰ আপলোড কৰাৰ লগে লগে আপোনালোকে ন'টিফিকেশ্যনবোৰ লাভ কৰি থাকিবলৈ সক্ষম হ'ব এইবাৰ আছোঁ ৰাশিফল কিতানৰ অন্যতম ৰাশি মকৰ ৰাশি মকৰ ৰাশিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ দেখা পোৱা যে এক্টিভ হৈ থাকিবলৈ শিকিব আজিৰ দিনটো বিশেষ কৰ্মবোৰৰ ক্ষেত্ৰত কামবোৰৰ ক্ষেত্ৰত কোনো ব্যক্তিৰ কথা বতৰা আপোনালোকৰ বা ব্যৱহাৰ পাতি আপোনালোকৰ আজিৰ দিনটো বিশেষকৈ সংৰাগবোৰ আপোনালোকৰ আহিব পাৰে বা উঠিব পাৰে গতিকে সেইখিনি ক্ষেত্ৰত ধৈৰ্য সহকাৰে আপুনি যদি খং কৰে বা তেওঁ যদি খঙত কৰে তেনেহ'লে সমস্যা বাঢ়িব পাৰে গতিকে নম্ৰ হ'ব কিছুমান ক্ষেত্ৰ লৈ পেলাই গোটেই দিনটোৰ বাবে বিশেষকৈ কোনো ধৰণৰ ৰিস্ক আজি আপোনালোকে বিশেষকৈ ৰিস্কি কাম আজিৰ দিনটো বিশেষকৈ নকৰিব সমস্যা হ'ব পাৰে আজিৰ দিনটোত আপোনালোকৰ বিশেষকৈ বিভিন্ন ক্ষেত্ৰত পৰিৱৰ্তন আহিব বুজিবলৈ চেষ্টা কৰিব যে আপোনাৰ আশে পাশে থকা ব্যক্তিসকলে আপোনাৰ পৰা কি আশা কৰে কিছুমান ব্যক্তি আহে যে আপোনাৰ ওচৰলৈ কিবা নহয় কিবা এটা আপোনালোকৰ স্বাৰ্থ আদায় কৰিবৰ বাবে কিবা এটা নহয় কিবা এটা উদ্দেশ্যৰ বাবে গতিকে সেইসকল ব্যক্তিৰ পৰা কিছু সাৱধানে চলিব ধ্যান দি চলিব ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত আপোনালোকৰ শুভ দেখা পাব যে আপোনালোকৰ নতুন নতুন আইডিয়া বা ভাল ভাল চিন্তা ধাৰণাবোৰ আপোনালোকৰ মনলৈ আহিব সেইবোৰ আপোনালোকে ইউজ কৰিব সুন্দৰভাৱে পাৰ হ'ব লাভ হ'ব প্ৰেমৰ ক্ষেত্ৰত বুজাবুজিৰ যথেষ্ট প্ৰয়োজন ইজনে সিজনক বুজি পাব লাগিব কি উদ্দেশ্যে কথাবোৰ কৈছে বা কি কেনেধৰণৰ কথাবোৰ কৈছে সেইখিনি ক্ষেত্ৰত কিছু বুজিবলৈ চেষ্টা কৰিব তৎক্ষণাত যদি ৰিয়েক্ট কৰে তেনেহ'লে বুজি নোপোৱাকৈ যদি আপোনালোকে কথা বতৰা কৈ দিয়ে তেনেহ'লে আপোনালোকৰ মাজতে মতানৈক্য হ'ব পাৰে গতিকে বুজিবলৈ চেষ্টা কৰিব বুজাবুজিৰ যথেষ্ট প্ৰয়োজন আণ্ডাৰষ্টেণ্ডিং খুবেই প্ৰয়োজন বৈবাহিক জীৱনত কামৰ কিছু লেহেমীয়া হোৱাৰ বাবে আপোনালোকৰ দুয়োজনৰ মাজত কিছু অশান্তি সৃষ্টি হ'ব পাৰে গতিকে ধৈৰ্য ধৰিব কামবোৰ কিছুমান ক্ষেত্ৰত কামবোৰ অলপ লেহেমীয়া হ'লেও পাছত গৈ আপোনালোকৰ ভাল হয় গতিকে সুবিধা হয় গতিকে বুজিবলৈ চেষ্টা কৰিব কিছুমান ক্ষেত্ৰত ৱেইট কৰিব ধৈৰ্য ধৰিব বুজিবলৈ চেষ্টা কৰিব বিশেষকৈ আণ্ডাৰষ্টেণ্ডিং খুবেই প্ৰয়োজন ছাত্ৰ ছাত্ৰীসকলৰ আজিৰ দিনটোত নিজৰ অধ্যয়নত গুৰুত্ব প্ৰদান কৰিব আজিৰ দিনটোত সময় সৎ ব্যৱহাৰ কৰিব বিশেষকৈ স্বাস্থ্যৰ ক্ষেত্ৰত চকু ৰোগে কিছু আপোনালোকৰ অশান্তি সৃষ্টি কৰিব পাৰে গতিকে নিজৰ স্বাস্থ্যৰ প্ৰতি আপোনালোকে ধ্যান দি চলিব আজিৰ দিনটোত বিশেষকৈ নিজৰ মাতৃৰ স্বাস্থ্যৰ প্ৰতি কিছু ধ্যান দি চলিব আজিৰ দিনটোত আপোনালোকৰ শুভ ৰং হ'ব কলা ৰং আৰু শুভ সংখ্যা হ'ব 1 প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ লাভ কৰি থাকিবৰ বাবে বনবনীসকল চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে বেল আইকনটো দবাই থৈ দিব তেতিয়া আগন্তুক ভিডিঅ'বোৰ আপলোড কৰাৰ লগে লগে আপোনালোকে আগতীয়াকৈ ন'টিফিকেশ্যনবোৰ লাভ কৰি থাকিবলৈ সক্ষম হ'ব মকৰ ৰাশিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ হোৱাৰ কামনাৰে বনবনীসকল ৰাশিফল শিতানৰ অন্যতম ৰাশিলৈ আগবাঢ়িছোঁ এবাৰ আহিছোঁ কুম্ভ ৰাশিলৈ কুম্ভ ৰাশিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ দেখা যায় যদিও নিজৰ স্বাস্থ্যৰ প্ৰতি আজিৰ দিনটো বিশেষকৈ ধ্যান দি চলিব শাৰীৰিক আৰু মানসিক দুই ধৰণৰ ক্ষেত্ৰতে আপোনালোকে বিশেষকৈ ধ্যান দি চলিব গতিকে সেই ধৰণৰ ক্ষেত্ৰত আপোনালোকে বিশেষকৈ নিজৰ শাৰীৰিক আৰু মানসিকভাৱে গুৰুত্ব নিদিয়াৰ ফলত আপোনালোকৰ কিছুমান ক্ষেত্ৰত সমস্যা হ'ব পাৰে নিজৰ শৰীৰটোৰ প্ৰতি কিছু
ইম্পৰ্টেঞ্চ দিব, তেতিয়াহে আপোনালোকে কৰ্মৰ ক্ষেত্ৰত বা অন্যান্য ক্ষেত্ৰত আগবাঢ়ি যাবলৈ সফলতা অৰ্জন কৰিবলৈ সক্ষম হ'ব। নতুন নতুন আইডিয়া বা চিন্তা ধাৰণাবোৰ আপোনালোকৰ আজি দিনত আহিব। নিজৰ হেলথৰ প্ৰতি আপোনালোকে কিছু গুৰুত্ব কম দিয়া দেখা পাইছে, গতিকে নিজৰ হেলথৰ প্ৰতি নিজৰ স্বাস্থ্যৰ প্ৰতি গুৰুত্ব প্ৰদান কৰিব। কৰ্মৰ বা কামবোৰৰ ক্ষেত্ৰত নিজকে আপোনালোকে কিছুমান ক্ষেত্ৰত পাহৰি যোৱাৰ নিচিনা হৈছে, গতিকে নিজৰ স্বাস্থ্য পাতিৰ ওপৰত কিছু ধ্যান দিছিলোঁ আজি দিনটোত। কোনো ব্যক্তিয়ে আপোনাক যদি ডমিনেট কৰি ৰাখিব বিচাৰে বা ডমিনেট কৰি ৰাখিছে, আপোনাক যদি আপোনাৰ তলত ৰাখিব বিচাৰে, গতিকে সেইসকল যদি তেনেকুৱা ব্যক্তিৰ ক্ষেত্ৰত আপোনালোকে যদি পৰি আছে বা সেইসকল ব্যক্তিৰ তলত যদি আপোনালোকে চলিব বিচাৰে, তেনেহ'লে পাছত গৈ আপোনালোকৰ নিজৰে সমস্যা হ'ব পাৰে, গতিকে সেইখিনি ক্ষেত্ৰত ধ্যান দি চলিব। অভাৰ থিংকিঙৰ ক্ষেত্ৰত আপোনালোকৰ আজিনটো বিশেষকৈ ধ্যান দি চলিব। তৎক্ষণাত কোনো ধৰণৰ আপোনালোকৰ আজিনটো কাম নকৰিব বা কৰ্মবোৰৰ ক্ষেত্ৰত বা কামবোৰ কৰাৰ ক্ষেত্ৰত কিছু যিখিনি আপোনালোকৰ অভিজ্ঞতা বা যিখিনি নলেজ আছে সেইখিনি বা তেনেকুৱা ধৰণৰ কামৰ ক্ষেত্ৰতে আপোনালোকে কিছু আগবাঢ়িব, কিন্তু নজনা যিবোৰ কাম আপোনালোকৰ কোনো জ্ঞাত নহয় বা কিছু নলেজ কম আছে সেইখিনি ক্ষেত্ৰত জানি বুজি সেই বিষয়ে কিছু তথ্য গোটাই পেলাই বা সেইখিনি ক্ষেত্ৰত জ্ঞান আহৰণ কৰিহে আপোনালোকে আগবাঢ়িব। নহ'লে সেই ধৰণৰ সমস্যাবোৰ কৰিব ঠিকেই, কিন্তু আপোনালোকৰ ভুল কুটি আপোনালোকৰ যথেষ্ট ৰৈ যাব পাৰে, গতিকে সেইখিনি ক্ষেত্ৰত ধ্যান দি চলিব। ব্যৱসায় বা বাণিজ্যৰ ক্ষেত্ৰত কুম্ভ ৰাশিৰ জাতক জাতিকাসকলৰ আজিনটো শুভ দেখাব যে লিডাৰৰ ভূমিকা আপোনালোকে লাভ কৰিব পাৰে। প্ৰেমৰ ক্ষেত্ৰত কথা বতৰা কওঁতে আজিনটো বিশেষকৈ সাৱধানতা অৱলম্বন কৰিব। আপোনালোকে ধেমালি চলেৰে যিখিনি কথা বতৰা কয় মনত কোনো ধৰণৰ বেয়া ভাৱ নাথাকে, কিন্তু ধেমালি চলেৰে আপোনালোকে যিখিনি কথা বতৰা কয় সেই ধৰণৰ কথা বতৰাৰ ক্ষেত্ৰত মতানৈক্যৰ সৃষ্টি হ'ব পাৰে, গতিকে কথা বতৰা কওঁতে কিছু ধ্যান দি চলিব। বনোনৈসকল এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। কোনো ধৰণৰ যদি সমস্যা হৈছে সমস্যাবোৰ কেনেকৈ ছল্ভ কৰিব, কেনেকৈ সমাধান কৰিব সেইখিনি ক্ষেত্ৰতে গুৰুত্ব প্ৰদান কৰিব। কোনো ধৰণৰ মনলৈ যি কথা আহে সেই ধৰণৰ কথাবোৰ কৈ দিয়াৰ ফলত আপোনালোকৰ মাজত কোনো ধৰণৰ সৰু সুৰা মতানৈক্যৰ সৃষ্টি হ'ব পাৰে, গতিকে সেইখিনি ক্ষেত্ৰত ধ্যান দি চলিব। বৈবাহিক জীৱনত ইজনে সিজনক বুজিব লাগিব, কেনেকৈ যদি আপোনালোকৰ লাইফত কোনো ধৰণৰ সমস্যা আহে সমস্যাবোৰ কেনেকৈ সমাধান কৰিব আপোনালোকে দুইজনে মিলি, গতিকে সেইখিনি ক্ষেত্ৰত ধ্যান দি চলিব। মতানৈক্যৰ সৃষ্টি হ'ব পাৰে বুজি নাপালে, বিশেষকৈ বৈবাহিক জীৱনত বিশেষকৈ বুজাবুজি আণ্ডাৰষ্টেণ্ডিং খুবেই প্ৰয়োজন। বনোবনীসকল আজিৰ দিনটোত বিশেষকৈ ছাত্ৰ ছাত্ৰীসকলৰ নিজৰ ইচ্ছাৰ ওপৰত কিছু কণ্ট্ৰল কৰিব, নহ'লে ভুল হ'ব পাৰে। স্বাস্থ্যৰ ক্ষেত্ৰত আপোনালোকৰ আজিৰ দিনটো চকুৰোগে কিছু বা দেহৰ কিছু বিষয়ে আপোনালোকৰ কিছু অশান্তি অনুভৱ কৰিব পাৰে, গতিকে নিজৰ স্বাস্থ্যৰ প্ৰতি আপোনালোকৰ আজিৰ দিনটো বিশেষকৈ ধ্যান দি চলিব। খৰচ আপোনালোকৰ আজিৰ দিনটো বাঢ়িব পাৰে, তৎক্ষণাত অযথা খৰচ হ'ব পাৰে বা অন্যান্য ক্ষেত্ৰতো খৰচ পাতি হ'ব পাৰে, গতিকে সেইখিনি ক্ষেত্ৰত ধ্যান দি চলিব। দিনটো সুন্দৰভাৱে পাৰ হ'ব। আজিৰ দিনটো আপোনালোকৰ শুভ ৰং হ'ব হালধীয়া আৰু শুভ সংখ্যা হ'ব 7। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ লাভ কৰি থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে বেল আইকনটো দবাই থৈ দিব, তেতিয়া আগন্তুক ভিডিঅ'বোৰ আপলোড কৰাৰ লগে লগে আপোনালোকে আগতীয়াকৈ ন'টিফিকেশ্যনবোৰ লাভ কৰি থাকিবলৈ সক্ষম হ'ব। এইবাৰ আছোঁ ৰাশিফল কিতানৰ একেবাৰে শেষৰটো ৰাখি মীনৰাশিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ দেখা পোৱা যায়। জীৱনত ধৈৰ্যৰ যথেষ্ট প্ৰয়োজন আপোনালোকৰ আজি, ধৈৰ্য হেৰাই যাব নিদিব। বিশেষকৈ বহুত কাম আপোনালোকৰ কৰাৰ বা ইচ্ছা মনত আপোনালোকৰ বহুত আছে ঠিকেই, কিন্তু ধৈৰ্য ধৰিব, সময় দিব, নিজৰ বডি বা মাইণ্ডটো আপোনালোকৰ এক্টিভ আছেনে নাই সেইখিনি ক্ষেত্ৰতো কিছু ধ্যান দিছিলিব। আজি বিশেষকৈ আহি থকা দিনটো আপোনালোকক শুভ দেখা পোৱা যায়, সুযোগ সুবিধা আপোনালোকৰ বাবে যথেষ্ট আহি আছে বা সুবিধা আহি আছে, সেইখিনি ক্ষেত্ৰত আপোনালোকে প্ৰস্তুত হয়নে নহয় বা সেইখিনি ক্ষেত্ৰত আপোনালোকে কৰিবলৈ সক্ষম হ'বনে নাই, গতিকে সেইখিনি ক্ষেত্ৰতো কিছু ধ্যান দি চলিব। এক্টিভ কৰি ৰাখিব নিজকে, সমস্যাবোৰ আহিলে সমস্যাবোৰ কেনেকৈ সমাধান কৰিব সেইখিনি ক্ষেত্ৰতো গুৰুত্ব প্ৰদান কৰিব। বেলেগৰ ওপৰত বিশ্বাস কম কৰিব, বিশেষকৈ বেলেগৰ ওপৰত বিশ্বাস আপোনালোকৰ যথেষ্ট বা নিৰ্ভয় কৰা বেছি দেখা পোৱা যায়, গতিকে নিজৰ ওপৰত ধৈৰ্য ধৰিব। বেলেগৰ ওপৰত বিশ্বাস কৰাৰ ফলত কিছুমান ক্ষেত্ৰত আপোনালোকৰ সমস্যা হ'ব পাৰে, ভুল ক্ৰুটি হ'ব পাৰে। যাতায়াতৰ যুগ দেখা পায় আজি দিনটো, তৎক্ষণাত যাতায়াত কৰিব লগা হ'ব পাৰে। কৰ্মৰ ক্ষেত্ৰত শুভ দেখা পোৱা যায়, আপোনালোকৰ আধৰুৱা কামবোৰ আপোনালোকৰ পূৰণ হ'ব। ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত আপোনালোকৰ আজিটো সুন্দৰভাৱে পাৰ হ'ব। নতুন নতুন আইডিয়া বা চিন্তা ধাৰণাবোৰ আপোনালোকৰ আহিব, সুন্দৰভাৱে পাৰ হ'ব, অৰ্থ লাভ হ'ব। সমস্যা যদি হৈছিল সমস্যাবোৰ দূৰ কৰিবলৈ সক্ষম হ'ব। বন্ধু বান্ধৱীসকল প্ৰেমৰ ক্ষেত্ৰত বিশেষকৈ আজিৰ দিনটোত ব্যংগাত্মক কমেণ্ট নকৰিব বা আপোনালোকৰ সংৰাগ উঠোৱা তেনেকুৱা ধৰণৰ আছে ৱৰ্ডবোৰ আপোনালোকে ইউজ নকৰিব, সেই ধৰণৰ শব্দবোৰে আপোনালোকৰ কিছু আপোনালোকৰ মাজত বিশেষকৈ মতানৈক্য সৃষ্টি কৰিব পাৰে, কাৰ্যব্যৱস্থাৰ সৃষ্টি কৰিব পাৰে, গতিকে কথা বতৰা কওঁতে কিছু ধ্যান দি চলিব। বৈবাহিক জীৱনত আপোনালোকৰ আজিৰ দিনটোত বিশেষকৈ মীনৰাশিৰ জাতক জাতিকাসকলৰ শুভ দেখা পোৱা যায়, সুন্দৰভাৱে পাৰ হ'ব। আপোনালোকৰ যদি কোনো ধৰণৰ প্ৰব্লেম হৈছিল সেই ধৰণৰ প্ৰব্লেমবোৰ আপোনালোকে ছল্ভ কৰিব পাৰিব, সমাধান কৰিব পাৰিব।
ছাত্ৰ ছাত্ৰীসকলৰ আজিৰ দিনটো শুভ দেখা পোৱা যায়, আপোনালোকৰ কোনো ধৰণৰ আধৰুৱা কামবোৰ আপোনালোকৰ পূৰণ হ'ব, সমস্যাবোৰ দূৰ হ'ব, অধ্যয়নত গুৰুত্ব প্ৰদান কৰিব, বিশেষকৈ স্বাস্থ্যৰ ক্ষেত্ৰত আজিৰ দিনটো আপোনালোকৰ মধ্যম দেখা পোৱা যায়। যিসকলৰ লিভাৰৰ বা পেটৰ কিছু সমস্যা আছে সেইসকলে নিজৰ স্বাস্থ্যৰ প্ৰতি কিছু ধ্যান দি চলিব। আজিৰ দিনটো আপোনালোকৰ সুন্দৰভাৱে পাৰ হ'ব, নিজৰ ওপৰত বিশ্বাস লাগিব, পৰ নিৰ্ভৰশীল নহ'ব। বিশেষকৈ আজিৰ দিনটো আপোনালোকৰ শুভ ৰং হ'ব সোণালী আৰু শুভ সংখ্যা হ'ব 7 অৰ্থাৎ 7। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ এই চেনেলটোৰ জৰিয়তে আগতীয়াকৈ লাভ কৰি থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে বেল আইকনটো দবাই দিব। বন্ধু বান্ধীসকল, আপোনালোকৰ দিনটো শুভ হোৱাৰ কামনাৰে আজি ৰাশিফল ভিডিঅ'টো ইমানে। ধন্যবাদ।